যেতিয়া হাবিয়ে হাবিয়ে আছিলে, আপুনিতো সৰহভাগ সময়তো হাবিতে থাকিলে, ওলাই নাহিলে, তেতিয়াতো এনেকুৱা সৰঞ্জাম নাছিলে, ইমান ধুনীয়া কেৰাহী, ইমান ধুনীয়া গেছৰ চৌকা, গেছৰ চিলিণ্ডাৰ, এইবোৰতো নাছিলে। সেই সময়ত খোৱা বোৱাখিনি কেনেকুৱা? এইবাৰ UPPL, BPL, BJP, সুৰক্ষা পাৰ্টি, ইমান সোপাৰ মাজত নৱশৰণীয়ে নিজৰ আসন বচাই ৰাখিব পাৰিব। পৰেশ বৰুৱা ডাঙৰীয়া কি কৰক? হয়, পৰেশ বৰুৱা ডাঙৰীয়া এই সময়ত এটা ভাল ফুটফুল ডিছকাশ্যন কৰা ভাল। 2024ত নৱশৰণীয়া দলে কংগ্ৰেছ আৰু তেনেকুৱা কিছুমান দলৰ সহায় খুব প্ৰয়োজন। চাওক, মই ভাবোঁ আমাতকৈ বেছি কংগ্ৰেছক আমাৰ প্ৰয়োজন আছে। বড়ো মানুহে 2024ত আপোনাক কিয় কংগ্ৰেছত নৱশৰণীয়া ঘৰাৰ কাৰণে যিমান শক্তি, যিমান পলিচি হৈছিলে, ইণ্ডিয়াৰ কোনো এজন MP ঘৰাৰ কাৰণে এই পলিচি হোৱা নাছিল। মই আজি আপোনাক খোলাই ক'লোঁ, কংগ্ৰেছক ছাপৰ্ট লাগিব নাই? চাওক, আজিৰ দিনত কংগ্ৰেছৰ ছাপৰ্টৰ বহুত বেছি প্ৰয়োজন নাই। যদি হিম্মত আছে বানাৰসত মোদী অকলে খেলক আমাৰ লগত। আজি নিশা 7:50 মিনিটত।